নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। অসম চৰকাৰৰ পুনৰ ভালেকেইটা নতুন পদ খালী হৈছে। এতিয়া আপোনালোকৰ গ্ৰেড 3 পদ আছে, ল'ৰা ছোৱালী সকলোৱে আবেদন কৰিব পাৰিব। দৰমহা যথেষ্ট ভাল দিছে, 52,000 টকা প্ৰতি মাহে দৰমহা পাব। আৰু ইয়াৰ কাৰণে মাহিলী আপোনালোকে যিটো দৰমহা দিছে সেইটো যথেষ্ট ভাল দিছে, কিয়নো এইখিনি হৈছে ৰেগুলাৰ চাকৰি। তো ইয়াতে অনলাইন মাধ্যমেৰে আবেদন কৰিব লাগিব, কোনো ধৰণৰ মাচুল দিব নালাগে। গতিকে ক'ৰ পৰা আহিছে, কি কৰিব লাগিব, সকলোখিনি ইনফৰ্মেশ্যন জনাই দিয়া হ'ব। গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব। ফুল ইনফৰ্মেশ্যনখিনি চাবৰ কাৰণে ভিজিট কৰিব লাগিব আমাৰ অফিচিয়েল ৱেবছাইট assam.jobs.com। তো ইয়াতে এইপিনি আপোনালোকে চলাই তলত যাব পাৰে। নতুন যিখিনি জব আপডেট আহিছে সেইখিনি চাবৰ কাৰণে হোম পেজত ভিজিট কৰিব। বৰ্তমান যিখিনি আহিছে এইখিনি আহিছে DME ফালৰ পৰা আহিছে, অসম চৰকাৰৰ। তো ইয়াতে আৰ্থিক এচিষ্টেণ্ট, একাউণ্টেণ্ট, এনেকুৱা ধৰণৰ পদ আছে। তো ইয়াতে আপোনালোকে ইনফৰ্মেশ্যনখিনি চলাই তলত গৈ চাব পাৰে। ডিৰেক্টৰেট অফ মেডিকেল এডুকেশ্যন, তো এই যিকেইটা পদ আছে সেইকেইটা ৰেগুলাৰ হয়। তো আৰ্টিষ্টৰ কাৰণে এটা আছে ৰিজাৰ্ভ। তো ইয়াতে ডিগ্ৰী লাগিব, যিকোনো গ্ৰেজুৱেট ডিগ্ৰী লাগিব, লগতে ডিপ্ল'মা লাগিব ফাইন আৰ্টছৰ। দৰমহা আপোনালোকে 60,500 টকা পাব, লগতে গ্ৰেড পে থাকিব। লাইব্ৰেৰী এচিষ্টেণ্টৰ এটা পদ আছে আনিজাবৰ। তেতিয়া ডিগ্ৰী পাছ কৰিব লাগিব, এবছৰ ডিপ্ল'মা চাৰ্টিফিকেট লাগিব, কম্পিউটাৰ এপ্লিকেশ্যন, তো এইটো আছে যদি আপোনালোকে আবেদন কৰিব পাৰে। দৰমহা দিছে 60,500 টকা। একাউণ্টেণ্টৰ পদ আছে এটা, তো ইয়াতে BCOM পাছ কৰিব লাগিব, এবছৰ কম্পিউটাৰ চাৰ্টিফিকেট লাগিব। তাৰপিছতে আছে 4 নম্বৰটো একাউণ্ট এচিষ্টেণ্ট, তো ইয়াতে এটা পদ আছে আনিজাবৰ। ইয়াতো আপোনালোকে ডিগ্ৰী পাছ কৰিব লাগিব, লগতে কম্পিউটাৰ এখন চাৰ্টিফিকেট লাগিব। বয়স দিছে 18-38 বছৰ, ইলেকশ্যন আছে ST/SC 5 বছৰ, OBC/MOBC 3 বছৰ। হাউ টু এপ্লাই, এপ্লাই কৰিব লাগিব অনলাইন মাধ্যমেৰে। আৰু অনলাইন এপ্লাই কৰাৰ পিছত আপোনালোকে এইখিনি এটা কথা মন দিব, ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব পাৰে। ডকুমেণ্ট ভেৰিফিকেশ্যনৰ টাইমত এইবিলাক ডকুমেণ্ট আপোনালোকৰ লাগিব। বহুতে সুধি যে PRC খন লাগিবই নেকি, আবেদন কৰোঁতে নালাগিবও পাৰে, কিন্তু আপোনালোকে যেতিয়া ডকুমেণ্ট ভেৰিফিকেশ্যন পাতিব সেই ডকুমেণ্ট ভেৰিফিকেশ্যনৰ টাইমত আপোনালোকে যিখন PRC আছে সেইখন নিব লাগিব। ইয়াতে দেখা পাইছে ডকুমেণ্ট ভেৰিফিকেশ্যন, তো এক্সাম হোৱাৰ আগত আপোনালোকে এটা ডকুমেণ্ট ভেৰিফিকেশ্যন পাতি দিব পাৰে। গতিকে আপোনালোকে এপ্লাই কৰাৰ পিছত ইনফৰ্মেশ্যনবিলাক ৱেবছাইটত আমাৰ আৰু ভিডিঅ'বিলাক চাই থাকিব। এপ্লাই আৰম্ভ হ'ব 30 জানুৱাৰীৰ পৰা, লাষ্ট ডেট হৈছে 14 ফেব্ৰুৱাৰী। যেতিয়া ন'টিফিকেশ্যনবিলাক আহে আপোনালোকক জনাই দিয়া হ'ব। এডভাৰ্টাইজমেণ্টখন খুলি চাব পাৰে, ইয়াতে ধুনীয়াকৈ দিয়া আছে। এপ্লাই কৰা লিংক আপোনালোকে 30 তাৰিখে পাই যাব। তো এইটো ৰিক্ৰুইটমেণ্টটো একেই আহিছে আপোনালোকৰ DME আছামৰ ফালৰ পৰা আহিছে। তো ইয়াতে ৰিক্ৰুইটমেণ্টটো 7টা আছে ৰিক্ৰুইটমেণ্ট। ইয়াতে আছে আপোনালোকে লেবৰেটৰী টেকনিচিয়ান আৰু ডেণ্টেল মেকানিক। তো যিটো আগৰ আছিলে একেটা ডিপাৰ্টমেণ্টে হয়, DME ফালৰ পৰা আহিছিলে, আৰু এই 7টা যি পোষ্ট আছে এইকেইটাও DME ফালৰ পৰা আহিছে। তো লেবৰেটৰী টেকনিচিয়ানৰ পদ আছে 2টা, ইয়াতে আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, লগতে লেবৰেটৰী টেকনিচিয়ানৰ এখন চাৰ্টিফিকেট লাগিব। 2 নম্বৰটো হৈছে ডেণ্টেল মেকানিক, ইয়াতে 5টা পদ আছে, ইয়াতে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, লগতে আপোনালোকে ডেণ্টেল মেকানিকৰ এখন চাৰ্টিফিকেট লাগিব। বয়স 18-38, ইলেকশ্যন দিছে ST/SC 5 বছৰ, OBC/MOBC 3 বছৰ। ইয়াতো ছেম অনলাইন এপ্লাই কৰিব লাগিব আপোনালোকে, আৰু ইয়াতে এডভাৰ্টাইজমেণ্ট দিয়া আছে অনলাইন এপ্লাই 30ৰ পৰা আৰম্ভ হ'ব আৰু লাষ্ট ডেট 14 ফেব্ৰুৱাৰী। তো ইয়াতে এডভাৰ্টাইজমেণ্টখন আপোনালোকে ক্লিকাত গৈ চাব পাৰে, আৰু ইয়াতে দিয়া আছে এপ্লাই কৰা লিংকো 30 তাৰিখৰ পৰা পাই যাব, খুলি ইয়াতে ভিজিট কৰিব পাৰে। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি। ভিডিঅ' ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যোনখিনি ফ্ৰেণ্ড আছে তেওঁলোকলৈ পষ্টটো শ্বেয়াৰ কৰি দিব ইয়াতে ফেচবুক, হোৱাটছআপত, তেতিয়া তেওঁলোকে ডাইৰেক্ট ইয়াতে আহি চাব পাৰিব।